নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিটচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা ঢোকলা ৰেচিপি। এইটো এটা গুজৰাটী ৰেচিপি হয়। এই ৰেচিপিটো খাবলৈ বিৰাটেই ধুনীয়া হয়। এই ৰেচিপিটো বনাই আপোনালোকে সৰু ল'ৰা ছোৱালী টিফিনতো দিব পাৰে বা বহুত দূৰ জাৰ্ণি কৰিলে তেতিয়াও আপোনালোকে লগত লৈ যাব পাৰে। খুবেই সহজ উপায়েৰে মই এই ঢোকলা ৰেচিপিটো বনালোঁ। কেনেকৈনো বনালোঁ মই ঢোকলাটো, তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাওকচোন। আৰু ইয়াৰ ঢোকলাটো বনাবৰ কাৰণে মই কফি কাপেৰে 1 কাপ বেচন লৈ লৈছোঁ আৰু সেইটো কাপেৰে মই আধা কাপ চুজি লৈ লৈছোঁ। 2 চামুচ যোনটো ক্ৰীমৰ নিচিনা দৈ হয় সেই দৈটো এড কৰি দিছোঁ। আধা চামুচ নিমখ এড কৰি দিছোঁ। আধা চামুচ হালধি পাউডাৰ এড কৰি দিছোঁ আৰু 2 চামুচ চেনি এড কৰি দিছোঁ। এই গোটেইকেইটা বস্তু এড কৰি লৈ পেলাই ধুনীয়াকৈ আমি এইটো এটা মিলাই ল'ম। মিলাই লোৱাৰ পিছত মই ইয়াৰ সেইখন চামুচেৰে 2 চামুচ মই ৰিফাইণ্ড অইলো ইউজ কৰিছোঁ। ৰিফাইণ্ড অইলৰ জেগাত আপোনালোকে বেলেগ কিবা তেলো ল'ব পাৰে, খালি সৰিয়হৰ তেলটো নল'ব আৰু নহ'লে ঘিউ ল'ব পাৰে। এইখিনি এতিয়া ভালদৰে মিলাই ল'ম আৰু অলপ অলপকৈ পানী এড কৰি পেলাই এইটো এটা বেটাৰ বনাই ল'ম। পানীটো এবাৰতে এড কৰি নিদিব, কাৰণ বেচনৰ পানীটো বহুত জলদি বেচনত পানী হৈ যায়, তাৰ কাৰণে অলপ অলপকৈ পানী এড কৰিব। আৰু এয়া চাওক, মোৰ বেটাৰটো বনাই হৈ গৈছে। এই বেটাৰটো বনাবৰ কাৰণে মোক পূৰা 1 গিলাচ পানীৰ দৰকাৰ হৈছিলে, কাৰণ ইয়াত চুজিও আছিলে কাৰণে পানীটো অকণমান বেছিকৈ প্ৰয়োজন হৈ গ'ল। আৰু এইটো এতিয়া অকণমান 2-3 মিনিটমানৰ সময়ৰ কাৰণে এইটো এনেকৈ ফেটি থাকিব এটা ডাইৰেকশ্যনতে। 3 মিনিট ফেটি লোৱাৰ পিছত মই ইয়াত আধা চামুচ বেকিং পাউডাৰ এড কৰিছোঁ আৰু আধা চামুচতকৈ কম বেকিং চ'ডা এড কৰিছোঁ। ইয়াত 1 চামুচমান পানী এড কৰি দিছোঁ। পানী এড কৰি পেলাই এইটো এটা ডাইৰেকশ্যনতে মই মিলাই ল'ম। এইটো আপোনালোকে বেকিং পাউডাৰ আৰু বেকিং চ'ডাৰ জেগাত ইনোও এড কৰিব পাৰে, ইনো এড কৰিলেও ভালেই হয়। আৰু এয়া চাওক, মই এইটো মিলাই ল'লোঁ। মিলাই লওঁতে এইটো চাওক কেনেকুৱা হৈ গ'ল। বেটাৰটোৰ থিকনেছটো ইমানটোৱে হ'ব লাগিব, এইটো পাৰফেক্ট জোখৰ হয়। ইয়াতকৈ বেছি ডাঠো কৰিব নালাগে আৰু বেছি পাতলাও কৰিব নালাগে। আনফালে মই এটা কেক টিন লৈ লৈছোঁ। কেক টিনটোৰ সলনি আপোনালোকে প্লেট এখনো ল'ব পাৰে, খালি অকণমান মানে প্লেটখনৰ কিনাৰ থকা প্লেট হ'ব লাগে, বা যিকোনো এটা বাচনতে ঢোকলাটো বনাব পাৰে। মই কেক টিনটো তেলেৰে গ্ৰীজ কৰি লৈছোঁ। আপোনালোকেও তেনেকৈ গ্ৰীজ কৰিয়ে ল'ব, যি বাচনেই নলওক। গ্ৰীজ কৰা কেক টিনটোত মই বাটাৰখিনি ট্ৰান্সফাৰ কৰি ল'লোঁ আৰু এয়া ট্ৰান্সফাৰ কৰাৰ পিছত মই কেক টিনটো এনেকৈ চাওক টেপ টেপ কৰি দিছোঁ। আনফালে এটা গেছত মই এটা কেৰাহী গৰম কৰিছোঁ। কেৰাহী জেগাত আপোনালোকে ভগোনাও ল'ব পাৰে, ডাঙৰ টপীয়াও ল'ব পাৰে, যিয়ে লওক, বা ষ্টিমাৰ আছে যদি ষ্টিমাৰো ল'ব পাৰে। কেৰাহীটোত মই পানী অলপ গৰম কৰি লৈছোঁ। গৰম কৰি পেলাই মই এনেকুৱা এটা ষ্টেণ্ড ৰাখি দিছোঁ। ষ্টেণ্ডটোৰ জেগাত আপোনালোকে বাতি, প্লেট যিকোনো ৰাখিব পাৰে। আৰু এইটো এতিয়া মই 20 মিনিটৰ কাৰণে এনেকৈ ঢাকি পেলাই থৈ দিম। হাই ফ্লেমতে আছে। আনফালে এটা সৰু তৰকা পেন গেছৰ ওপৰত উঠাই দিছোঁ। পেনটোৰ ওপৰত মই 1 চামুচ তেল গৰম কৰি লৈছোঁ। তেলটো গৰম হোৱাৰ পিছত তাত মই 1.5 চামুচমান হ'ব সৰিয়হ এড কৰি দিছোঁ আৰু কেইটামান কাৰ্বি পাতা, যিটো নৰসিংহ পাত বুলি কয়, সেইটো এড কৰি দিছোঁ আৰু 3-4টা জলকীয়া মাজেদি কাটি পেলাই এড কৰি দিছোঁ। অকণমান আধা চামুচমান নিমখ এড কৰিছোঁ আৰু ডাঙৰ চামুচ এখনেৰে, ডাঙৰ মানে জলপান খোৱা চামুচ এখনেৰে 2 চামুচ চেনি এড কৰিছোঁ। তাত আধা গিলাচ পানী এড কৰি দিছোঁ। সেইখিনি এতিয়া মই চেনিখিনি গলি যোৱালৈকে সিজিবলৈ দিম। এইটো বহুত বেছি সিজাব নালাগে, খালি চেনিখিনি গলি গলেই হৈ গ'ল। আৰু এয়া চাওক, মোৰ ঢোকলাটো ৰেডি হৈ গৈছে। এইটো আমি চেক কৰিম এডাল টুথপিকেৰে। টুথপিকডাল যদি ক্লিন হৈ আহে তেতিয়া জানিব ঢোকলাটো ৰেডি হৈ গৈছে। যদি ক্লিন নাহে তেতিয়া অকণমান সময় আৰু ৰাখি দিব। এয়া মোৰ ক্লিন হৈ আহিছে, মোৰ ঢোকলাটো হৈ গ'ল। এইটো মই এতিয়া নমাই ল'ম। নমাই পেলাই মই ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পিছত মই এখন চুৰিৰে এনেকৈ কিনাৰটো কাটি ল'ম। এনেকুৱা কৰিলে কি হয়, মানে ঢোকলাটো উলিয়াবলৈ সহজ হয়। তেতিয়া আপোনাৰ মানে কিনাৰটো অকণমান লাগি ধৰে ন কেক টিনৰ। আৰু এতিয়া মোক কাটি হোৱাৰ পিছত এখন প্লেটে এনেকৈ ল'লোঁ। প্লেটখনে কেক টিনটোৰ ওপৰত দি দিলোঁ আৰু তলফালে এনেকৈ মই এতিয়া অকণমান এনেকৈ টেপ টেপ কৰি দিম। কৰি দিয়াৰ লগতে দেখিছেনে কিমান ধুনীয়াকৈ ওলাই আহিছে। কিন্তু এইটো ধ্যান ৰাখিব, ঠাণ্ডা হ'বলৈ দিব। গৰমে গৰমে উলিয়ালে এইটো নোলাব। আৰু এতিয়া মই ঢোকলাটো কাটি ল'ম। নিজৰ হিচাপত পিচটো আপুনি ডাঙৰ সৰু কৰিব পাৰে। মই এখন চুৰিৰে স্কুৱাৰ চাইজত কাটি লৈছোঁ। ঢোকলাটো স্কুৱাৰ চাইজতে কাটে বাৰু, কিন্তু পিচেছটো আপুনি নিজৰ হিচাপত সৰু ডাঙৰ কৰিব পাৰে। আৰু এয়া চাওক, মোৰ গোটেই ঢোকলাটো কাটি হৈ গ'ল। এইটো কাটিবলৈও কিমান সহজ নহয়নে বাৰু। এই ৰেচিপিটো খুবেই সহজ বনাবলৈ আৰু খাবলৈও বিৰাটেই টেষ্টি। কাটি হোৱাৰ পিছত মই যিখিনি পানী গৰম কৰি থৈছিলোঁ তৰকা পেনত, সেইখিনি মই এতিয়া ঢোকলাটোৰ ওপৰত এড কৰি দিম। গোটেই ঢোকলাখিনিত ভালদৰে মিলাই দিম আৰু মিলাই দিয়াৰ পিছত এইটো আপুনি আধা ঘণ্টামানৰ কাৰণে এনেকৈয়ে থৈ দিব। ফ্ৰিজত থ'ব নালাগে, বাহিৰতে থ'ব। আৰু মই এয়া লগতে দেখাই দিছোঁ, গৰমে গৰমে মোৰ পানীখিনি শুহাই নাই। আপোনালোকে দেখিছে মোৰ প্লেটখনত কিমান পানী আছে। এই পানীখিনি গোটেই ঢোকলাখিনিৰ ভিতৰত ঢোকলাখিনি শুহি ল'ব, তেতিয়াহে ঢোকলাটো একদম পূৰা ধুনীয়া হৈ যাব। আপোনালোকে এইটো ঠাণ্ডা মানে কি আধা ঘণ্টামানৰ পিছতহে ছাৰ্ভ কৰিব। মই কিন্তু লগতে কৰিব লগা হ'ল, কাৰণ মোৰ ল'ৰাটো বেছিয়ে উৎপাত লাগি আছিলে। আৰু এয়া চাওক, মই ছাৰ্ভ কৰিছোঁ। এইটো কিমানেই ধুনীয়া লাগে নহয়। এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব, বহুত ধুনীয়া আৰু বনাবলৈ বহুতেই সহজ। আপুনি প্ৰথমবাৰতে এইটো বহুত ধুনীয়াকৈ বনাব পাৰিব।
আমাৰ ঘৰত এই ৰেচিপিটো মাহত 2-3 বাৰ বনাবলগীয়াই হয় আৰু মোৰ যদি এই ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে মোৰ এই ৰেচিপিটো এবাৰ জৰুৰ ট্ৰাই কৰি চাব বহুতেই ধুনীয়া হয় আৰু খাবলৈও বিৰাট টেষ্টি দেখিবলৈও বহুত ধুনীয়া হয় ৰেচিপিটো ঘৰলৈ যদি কোনোবা আলহী আহে তেতিয়া বনাই খোৱালে তেওঁলোকেও আপোনাৰ পৰা সুধি লৈ যাব ইমানেই ধুনীয়া ৰেচিপি হয়